वेलकम टू ललिता गोयारीज व्लॉग। आज मैं बनाब गई आसु पीनट एग करी हेटु कारण बादाम तो अकमान तावत भाजी लैस तेल निदियाके आमार बादाम ठंडा हो गल इतना बकरी लगन गुसाय लो মানে বাদামটো ভাজোতে মানে তেলটো দিলে কি হয় আপোনাৰ মানে লাগি ধৰে চিপচিপ হৈ থাকে মানে বাকলি মানে ভাল নালাগে সেইকাৰণে তেল নিদিয়াকৈ ভাজিছোঁ মই তেল নিদিলে হাততো নালাগে আৰু ভালো ফ্রাই কৰি খাই ভালো লাগে সেইকাৰণে মই তেল নিদিয়াকৈ ভাজো বাদামটো এটাটা গুচাই লৈছোঁ ধুনীয়াকৈ বাকলিটো এৰাই আহে খালি আপোনাৰ লো ফ্লেমত অকণমান অকণমান দেরিলে কিবা করবলে বেশি দেরি নহয় খুব বেশি আপনার দুই তিন মিনিট বা চারি মিনিট মান হলে হয়ে যায় নহলে আপনার হাই ফ্লেমত দিলে বাদামটো জ্বলা চান্স থাকে আমার এটা বাদামর বাকলি এরুয়া হয়ে গেল এটা এখন গ্রাইন্ড করে দিছো আমার বাদামর গ্রাইন্ড করা হয়ে গেল এটা একটা বাটি তুলাই লৈছো পিঁয়াজটো সৰু সৰুকৈ কাটি লৈছোঁ ৰচুনৰ বাকলিটো এৰাই ল'লোঁ আগতে মই পিঁয়াজ লৈছোঁ ইয়াত দুটা তাৰপিছত বিলাহী এটা ডাঙৰ চাইজ ল'লোঁ তাৰপিছত আপোনাৰ কেঁচা জলকীয়া মই এটাই লৈছোঁ শুকান জলকীয়া দুটা লৈছোঁ এতিয়া লৈছোঁ এটা ইলাইচি তাৰপিছত গোলমৰিচ কেইটামান ডালচিনি আৰু ইলাইচি এটা আৰু শুকান জলকীয়া দুটা আৰু কেঁচা জলকীয়া এটা এতিয়া গেছটো অন কৰি লৈছোঁ কেৰাহীটো বহাই দিলোঁ গেছটো অকণমান গৰম হ'ব দিলোঁ মানে গেছটো গ'লে চৰি আপোনাৰ কেৰাহীটো ডিমটো মোৰ অলৰেডি বইল কৰি থৈ দিয়া হৈছিলে ডিমটো অকণমানকৈ কাটিলোঁ অলপ অলপকৈ যাতে ফ্ৰাই কৰোঁতে মানে ফুটি নাযায় তেল অকণমান দি দিলোঁ মিঠাতেল আমাৰ কেৰাহী গৰম হৈ গ'ল এতিয়া ডিমটো দি দিলোঁ তেলত অকণমান ৰং হ'বৰ কাৰণে এইটো তেলতে দিম মই এতিয়া হালধি আৰু অকণমান নিমখ সোৱাদ অনুসাৰ এতিয়া ধুনীয়াকৈ ফ্ৰাই কৰি লৈছোঁ ধুনীয়াকৈ ফ্ৰাই কৰি লোৱা হৈ গ'ল এতিয়া আমি সেই একেটা কেৰাহীতে যোনটো আমি পিঁয়াজ ৰচুন শুকান জলকীয়া কাটি থোৱা আছিলে সেইখিনি ইয়াত ভাজিম তাতে তেলতে দি দিলোঁ ডালচেনি গোলমৰিচ ইলাইচি শুকান জলকীয়া তাৰপিছত এতিয়া পিঁয়াজো দি দিলোঁ ধুনীয়াকৈ ভাজি ল'ম তাৰপিছত টমেটো এটা যোনটো কাটি থৈছিলোঁ সেই টমেটোটো দি দিলোঁ তাৰপিছত অকণমান নিমখ দি দিলোঁ এতিয়া অকণমান ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম আৰু যেতিয়া টমেটোটো সিজি যাব তাৰপিছতহে গ্ৰাইণ্ড কৰিম মানে
অকণমান সিজিবৰ কাৰণে ঢাকি ঢাকি কিনে ভাজিছোঁ টমেটো বিলাহী টমেটো আৰু পিঁয়াজবোৰ। আমাৰ বিলাহী ভাজা ঠাণ্ডা হৈ গ'ল, এতিয়া গ্ৰাইণ্ডাৰত দি দিলোঁ, এটা পেষ্ট বনাই লওঁ। আমাৰ টমেটো পেষ্ট কৰা হৈ গ'ল, এতিয়া সেই ছেম একে কেৰাহীতে আকৌ তেল অকণমান দিলোঁ, গৰম কৰিলোঁ, তাৰপিছত গোটা জিৰা অকণমান দিলোঁ, আৰু পাঁচফোৰণ কেইটামান দিলোঁ, তাৰপিছত যোনটো পেষ্ট কৰি থোৱা আছিলে টমেটো সেইটো ইয়াত দি দিলোঁ। এতিয়া ধুনীয়াকৈ ভাজি লওঁ। হালধি অকণমান দি দিছোঁ। আৰু অকণমান নিমখ দি দিছোঁ। নিমখটো মই অকণমান কম দিছোঁ কিয়নো মই অথনি টমেটো যেতিয়া ভাজিছিলোঁ তেতিয়াও নিমখটো দিয়া হৈছে, সেইকাৰণে অকণমান কমকৈ দিছোঁ, লাগিলে মানে পিছতকৈ দিম। এতিয়া পানী দি দিলোঁ, পানী দিয়াৰ পিছত ধুনীয়াকৈ মিক্স কৰি ল'লোঁ। এতিয়া ঢাকি অকণমান ঢাকি থৈ দিওঁ। ৰেড চিলি পাউডাৰ অকণমান দি দিছোঁ, তাৰপাছত যোনটো বাদাম গ্ৰাইণ্ড কৰি থৈ দিয়া আছিলে সেইটো দি দিলোঁ। তাৰপিছত ডিমটো দি দিলোঁ। এতিয়া অকণ ঢাকি থৈ দিওঁ, উতলিব দিওঁ ভালকৈ। আমাৰ পানী অকণমান শুকাই আহিছে, অকণমান মোৰ ধনিয়া পাত নাছিলে, নৰসিংহ পাত আছিলে কেইটামান, সেইটো দিলেও ফ্লেভাৰ খুব ধুনীয়া আহে, সেইকাৰণে মই নৰসিংহ পাতটোৱে অকণমান দি দিলোঁ কেইটামান। আমাৰ এতিয়া খানা ৰেডি হৈ গ'ল, ডিম মানে এই বাদাম পিনাট এগ ৰেচিপি, চৰি পিনাট এগ কাৰী, তাৰপিছত ভেন্দি ভাজা আছিলে, পাপৰ, তাৰপিছত আমৰ আচাৰ আৰু পিঁয়াজ আৰু জলকীয়া, সেইকেইটাই আৰু। গাইজ কেনেকুৱা লাগিলে কমেণ্টত জনাব, আৰু যদি ৰেচিপিটো ভাল লাগিছে তেনে প্লিজ লাইক আৰু কমেণ্ট শ্বেয়াৰ কৰি দিব। ভেন্দিটোতো চিম্পল জানেই আৰু চবে ভাজিবৰ কাৰণে, সেইকাৰণে ভেন্দি মই সেইবোৰ নেদেখালোঁ, অকল মই ডিমৰ কিবাটোৱে দেখালোঁ, ৰেচিপিটোৱে দেখালোঁ, সেইবোৰ কিবা কৰা নহ'ল। আজিৰ কাৰণে ইমানতে সামৰিছোঁ, বাই বাই গাইছ।